চক যোৱাকালি মুখ্যমন্ত্রী জিলা উপায়ুক্ত আৰু বিভিন্ন বিষয় বিভাগৰ লগত এখন বৈঠকত মিলিত হৈ যি ধৰণে সাম্প্রদায়িক মনোভাৱেৰে চৰ অঞ্চলৰ মানুহখিনিক বসুন্ধৰা টুত সামৰি লোৱা নহ'ব বুলি ঘোষণা কৰিলে এই সাম্প্রদায়িক নীতিৰ বিৰুদ্ধে মুখ্যমন্ত্রীৰ এনে কাৰ্যৰ বিৰুদ্ধে আমি সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়ন তীব্ৰভাৱে নিন্দা কৰিছোঁ আমি প্ৰথমতে গৰিহণা দিছোঁ আচলতে মুখ্যমন্ত্রী ডাঙৰীয়াই এটা ধৰ্মীয় মেৰুকৰণ কৰি চৰ অঞ্চলৰ মানুহখিনিক বঞ্চিত কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ উদ্ভট মন্তব্য কৰি এই মানুহখিনিক এই ভূমিৰ অধিকাৰ যিটো ভূমিৰ অধিকাৰ তেওঁলোকে পাব লাগে নিৰহী যিসকল গৰাখহনীয়া পীড়িত যিসকল চৰ অঞ্চলত বসবাস কৰে যিসকলে অসমৰ অৰ্থনৈতিক ভঁৰাল টনকিয়াল কৰিছে সেইসকলক বঞ্চিত কৰাৰ এটা কু অভিসন্ধি ৰচনা কৰি মুখ্যমন্ত্ৰী এনেকুৱা ধৰণৰ বক্তব্য আগবঢ়াইছে এই বক্তব্য আমি কোনো পদ্ধতিতে মানি নলওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে আমি দেখিছোঁ যে কেৱল মাত্ৰ মাজুলীক বাদ দি বাকী চৰ অঞ্চলক এই কথাটো কি বুজাব বিচাৰিছে মুখ্যমন্ত্রী ডাঙৰীয়াই তাৰপিছতে মুখ্যমন্ত্রী ডাঙৰ আৰু এটা কথা কৈছে যিসকলে তিনি পুৰি ধৰি বা তিনি পূৰ্বপুৰুষ ইয়াতে বসবাস কৰি আছে সেইসকল মানুহক তেওঁলোকে ভূমিৰ পট্টা প্ৰদান কৰিব মুখ্যমন্ত্রী ডাঙৰীয়াই জনা উচিত এই কথাটো জনা উচিত যে চৰ অঞ্চলত যিসকল বসবাস কৰে 30 ছেকেণ্ডৰ ভিতৰত তেওঁলোকৰ ঘৰ বাৰী নোহোৱা হৈ যায় ব্ৰহ্মপুত্ৰই হওক বা আন খহনীয়াৰ কাৰণে 30 ছেকেণ্ডৰ ভিতৰতেই মানুহৰ একেবাৰে নিশ্চিন্ন হৈ যায় এখনকে গাঁও মিনিটৰ ভিতৰত গাঁওবিলাক নিশ্চিন্ন হৈ যায় গতিকে এটা পৰিয়াল বছৰত 5 বাৰকৈ ঘৰ সলাবলগীয়া হয় তেনেক্ষেত্ৰত তেওঁলোকে এটা মানে এটা জেনেৰেশ্যন দুটা জেনেৰেশ্যন তিনিটা জেনেৰেশ্যনৰ কথা কেনেকৈ আহিব পাৰে গতিকে মূল কথা হৈছে যে মুখ্যমন্ত্ৰী ডাঙৰে আক্ৰোশমূলকভাৱে এই ধৰণৰ কথা বাৰ্তাবিলাক কৈছে আৰু এটা কথা মুখ্যমন্ত্ৰীয়ে হয়তো জ্ঞাত নহয় আমি অনুভৱ কৰিছোঁ যে চৰ অঞ্চলৰ মানুহখিনিৰ যেতিয়া গৰাখহনীয়াত মাটিবিলাক গুচি যায় তেওঁলোকৰ হাতত সম্পূৰ্ণ কাগজ পাতি থাকে কিন্তু সেই মাটিখিনি গৰাখহনীয়া নদীয়ে ঘহাই লৈ যোৱাৰ পিছত সেইখিনি চৰকাৰী হৈ যায় চৰকাৰী হৈ যোৱাৰ পিছত সেই মাটিখিনি তেওঁলোকৰ কব্জাত নাহে যাৰ কাৰণে এই মানুহখিনি আজি তেওঁলোকৰ ভূমিহীন হৈ থাকিবলগীয়া হৈছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাম যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক নীতি পৰিহাৰ কৰি যিসকল গৰাখহনীয়া পীড়িত নিৰহী জনসাধাৰণ যিসকলে সৰ্বস্ব হেৰুৱাইছে ভাৰতীয় সংবিধানে যিসকলৰ অন্য বস্ত্ৰ বাসস্থানৰ অধিকাৰ দিছে গতিকে ভূমিৰ অধিকাৰ যিসকলৰ ভূমিহীন মানুহ এই ভূমিৰ অধিকাৰ প্ৰদান কৰিব লাগিব ইয়াত দুই ধৰণৰ কেটাগৰি কৰিলে নচলিব কাৰণ এখন ভাৰতবৰ্ষৰ এটা নাগৰিকৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়া আইনৰ ছাত্ৰ আছিলে গতিকে মুখ্যমন্ত্ৰীয়ে আইন ভালকৈ জানে বুলি তেওঁ নিজেও কয় গতিকে এখন ভাৰতবৰ্ষৰ মানে এজন নাগৰিকসকলৰ মাজত দুটা বিভাজন কৰিব ভূমিৰ ক্ষেত্ৰত যিসকল ভূমিহীন মানুহ তেওঁলোকক ভূমি প্ৰদান কৰিব লাগে তাত তেওঁ ডিভিজন কৰি চৰ অঞ্চলৰ মানুহক ভূমি নিদিব বুলি কোৱা কাৰ্য কোনো পদ্ধতিতে আমি মানি নলওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁৰ এই বক্তব্য প্ৰত্যাহাৰ কৰিব লাগে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া বসুন্ধৰা টুত যিসকল সঁচাকৈ প্ৰকৃত ভাৰতীয় নাগৰিক তেওঁলোকক ভূমি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বসুন্ধৰা টুত তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে তেওঁ কৈছে থলুৱা খিলঞ্জীয়াসকল চৰ অঞ্চলৰ মানুহ থলুৱা খিলঞ্জীয়া নহয় নেকি চৰ অঞ্চলৰ মানুহ অসমৰ বাসিন্দা নহয় নেকি তেওঁলোকে অসমীয়া নহয় নেকি মুখ্যমন্ত্ৰীক বুজাব বিচাৰিছে কি আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি চৰ অঞ্চলৰ মানুহক পাত্তা দিব নিবিচাৰে তেনেহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কাম কৰক মুখ্যমন্ত্ৰী ডাঙৰীয়াই চৰ অঞ্চলৰ মানুহখিনিক আনি মানে বামত আনি তেওঁলোকক সংস্থাপন দিয়ক তেওঁলোকক মাটিৰ ব্যৱস্থা কৰক জালুকবাৰী সমষ্টিত তেওঁলোকক মাটিৰ ব্যৱস্থা কৰক গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো সম্পূৰ্ণ ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে এটা জনগোষ্ঠীৰ চৰ অঞ্চলৰ বিশেষকৈ চৰ অঞ্চলৰ মানুহ যিসকলৰ কাৰণে আমচুৱে OBCৰ দাবী কৰি আহিছে যিসকলক আগুৱাই লৈ যোৱাৰ কাৰণে আমি আমচুৱে দাবী উত্থাপন কৰিছোঁ এই নিৰহী গৰাখহনীয়া পীড়িত চৰ অঞ্চলৰ মানুহখিনিক যি অধিকাৰ ভূমিৰ অধিকাৰ এই ভূমিৰ অধিকাৰ প্ৰদান কৰিব লাগিব অন্যথাই আমি মুখ্যমন্ত্ৰীৰ এই ধৰণৰ কাৰ্যৰ বিৰুদ্ধে আমি তীব্ৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম প্ৰয়োজনত আমি আইনগত ব্যৱস্থাও গ্ৰহণ কৰিবলৈ সাজু হৈছোঁ।